হাই ফ্রেন্ডস, আমি কত আছো দেখিছেনে? এই চাওক, পানীত পানীৰ মাজত আছো। এই আহিলোঁ অকণমান ফুৰিব, 5টা বাজিল এতিয়া। অকণমান আবেলি আমেজ ল'বৰ কাৰণে আহিছোঁ। মোৰ লগত আছে মোৰ ফ্ৰেণ্ড ধনজিত। পুখুৰী, এই পুখুৰীটো ধনজিতহঁতৰ পুখুৰী। এই পানীৰ মাজত চাঙত আমি থিয় হৈ আছোঁ, আপোনালোকক দেখুৱাম মই। এই চাওক, চাঙত আছোঁ আমি। এনেকৈ আমি এনেকৈ চাঙত আছোঁ, দেখিছেনে আপোনালোকে? এই চাং, এইখন, এই চাওক চাং। পিছপিনে বাইদেউ আছে। বাইদেউ, ইয়াত পিকনিক খাব ভাল হ'ব ন? ইয়াত পিকনিক খাব লাগিব, এদিন পিকনিক খাব লাগিব ইয়াতে। পুৰা আহি পেলাই ধুনীয়াকৈ ইয়াত মাছে কি কি খায় ইয়াত? ইয়াতে আপোনাৰ দানা দিব পাৰি। আপোনাৰ পুখুৰীটো দেখাওঁ হা, পুখুৰীটো অকণমান চাই লওক আপোনালোকে। কলপাতবিলাক খায় ন মাছে? কি কি মাছ আছে ইয়াত? ইয়াতে ৰৌ, ভকুৱা, গ্ৰাছ কাপ, তাৰপিছত কমল কাপ। কিমান ডাঙৰ পুখুৰী এইটো? এইটো প্ৰায় 4 বিঘা আছে। 4 বিঘা পুখুৰী? কি ধুনীয়া লাগিছে ন চিনাৰীটো, মজা। ক'ৰবাত বাহিৰত থকা নিচিনা লাগিছে। এইজনী আমাৰ বাইদেউ, তেওঁ মোবাইলত ব্যস্ত আছে অকণমান, আমি পুখুৰী চাই আছোঁ। ভাল লাগিছে, ধুনীয়া। অকণমান পোহৰটো কম হৈ আছে, তুমি অকণমান সিপিনে যাবা, চাবা দেই, পৰি যাবা আকৌ পিছলৈ পৰা। কি মাছ আছে নে কি আছে? আমাক দেখা পাই জাপ মাৰিছে নেকি? অকণমান কৈ দিয়া, কেতিয়া আৰম্ভ কৰিছিলে পুখুৰীটো? পুখুৰী মোৰ আৰম্ভ কৰা বেছি দিন হোৱা নাই, যোৱা বছৰৰ পৰা আৰম্ভ কৰিলোঁ। তো ময়ো বৰ বিশেষ তেনেকৈ মাছৰ বিষয়ে অভিজ্ঞতা নাই, যোৱা বছৰৰ পৰা আৰম্ভ কৰিছোঁহে, ইমান এটা অভিজ্ঞতা নাই, লাহে লাহে আহি আছে। তাৰপিছত দিছোঁ আৰু এইবাৰ কিবা কিবি অলপমান পেলাইছোঁ। কি কি মাছ দিছে ইয়াতে? ইয়াতে আপোনাৰ আছে গ্ৰাছ কাপ, কোমল কাপ, তাৰপিছত তেনেকৈ বিভিন্ন ধৰণৰ প্ৰজাতিৰ আছে আৰু। মানে একেলগে পালন কৰিব পৰা যিকেইটা মানে মাছ আছে সেইকেইটা দিয়া হৈছে আৰু মিলাই পিনে। সেয়াই আৰু। তাৰপিছত বৰ্তমান কি কি মানে মাছক কি কি দানা দিয়া, খাবৰ কাৰণে কি কি দিয়া? খাবৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ আছে, দোকানত তেনেকৈ পোৱা যায়। আৰু গ্ৰাছ কাপক বিশেষকৈ কলপাত লাগে, কলপাত দিব লাগে, ঘাঁহ দিব লাগে, তেনেকেই আৰু সেইবোৰেই খায়। তাৰপিছত বিভিন্ন ধৰণৰ আছে, বিভিন্ন ধৰণৰ খাদ্য খায়, সেয়াই আৰু। তেনেকেই চলি আছে, বৰ বিশেষ অভিজ্ঞতা নাই আৰু মোৰ, এই জাষ্ট আৰম্ভণি। নাই, সেইটোৱেতো আৰম্ভণিৰ পৰাইতো মানুহে শিকিব পাৰিব, এদিনতেতো মানুহে চব জানি পেলাই নাহে। এই চাংখন কেনেকৈ বনালা? চাংখন আচলতে নিজেই বনোৱা নিচিনা হৈছে আৰু, গাঁৱৰে দুজনমান মানুহ লৈ নিজেও লাগি তেনেকৈ বনাইছোঁ আৰু। পিকনিক খাবৰ কাৰণে ভাল হৈছে ন এইটো? পিকনিক খাব ওপৰত টিংপাত দিয়া আছে, গৰমৰ দিনত বহিবৰ কাৰণেও ভাল আৰু। ধুনীয়া পানীৰ বতাহটো লাগি থাকিব, ঠাণ্ডা ঠাণ্ডা বতাহ। ইয়াৰ পৰা বহি পিনে মাছৰ হেৰিবিলাক মানে বৰশী পাব পাৰি, বৰশী পাব পাৰি আৰু মাছৰ যিবিলাক হেৰি দানাবিলাক দিব চাব পাৰি। পুখুৰীটো ডাঙৰ, মাজততো আৰু তেনেকৈ আহিব নোৱাৰি। বাকী কিমানমান দুৱা আছে পুখুৰীটো? দুৱা আপোনাৰ এইটো ইফালে আগত দুৱা আছে, আগত আপোনাৰ মোটামুটি 5 ফুটমান হ'ব আৰু, 5 ফুট, 4.5 ফুট মানে এটা মানুহ তল যাব আৰু, যাব আৰু মানুহ এটা তল যাব পুৰা। এইখিনিত য'ত থিয় দি আছোঁ এইখিনি কিমান দুৱা? ইমান নাই, এইখিনিত চাগে বুকুলৈকে আহিব আৰু, বুকুলৈকে আহিব ন। বাকী এক্সপিৰিয়েঞ্চ কেনেকুৱা? আজিতো চাগে প্ৰথম এনেকৈ মোবাইলৰ সন্মুখত থিয় হৈ পেলাই কথা কৈছা। তেনেকৈ এক্সপিৰিয়েঞ্চটো মোৰ নাই তেনেকৈ এইবোৰত। কেনেকুৱা লাগিছে, কেনেকুৱা অনুভৱ তোমাৰ? অনুভৱটো ভালেই আৰু, কিন্তু বেয়া হ'ব দিয়া। ঠিক আছে বাৰু, আৰু আমি কথা পাতিম, আমি এনেকৈ লগ হ'ম কেতিয়াবা, ইয়াত পিকনিক খাম আমি ইয়াতে সকলো মিলি পেলাই, ফেমিলি পিকনিক। দিয়ক, ঠিক আছে। বহুত সময় আমি ইয়াত পুখুৰীত কটালোঁ, ভাল লাগিল। আজি ধনজিতৰ সৈতে এই আবেলিটো কটালোঁ। মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোক সকলোৱে নতুন নতুন এনেকৈ ভিডিঅ' আপোনালোকে চাব পায়, আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদি আপোনালোকৰ কিবা মতামত দিবলগীয়া আছে আপোনালোকে কমেণ্টত জনাব। এইখিনিয়ে আৰু।
আকৌ লগ পাম এটি নতুন ভিডিঅ'ত। বাই।